হ্যালো বন্ধুসকল, আপোনালোক সকলো ভালে আছে? সকলো ভাল থকাটো কামনা কৰোঁ। মই আজি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ। আপোনালোকক প্ৰথমে ডিছপ্লেত দেখুৱাই লওঁ। আপোনালোকে নিশ্চয় ডিছপ্লেত দেখি আছে, যিটো বেমাৰ একেবাৰে কেঁচুৱা শিশু বৃদ্ধলৈকে এই বেমাৰ দ্ৰুতগতিত বাঢ়ি আছে। আৰু এই বেমাৰৰ নাম হ'ল স্কেবিছ বেমাৰ। আৰু এই স্কেবিছ বেমাৰ কি কি কাৰণত হয় আৰু স্কেবিছ বেমাৰ হ'লে আমি কেনেকুৱা থাকিব লাগে আৰু তাৰ ট্ৰিটমেণ্ট কি, গোটেইখিনি বিতংভাৱে আলোচনা কৰিম। প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব, তেতিয়াহ'লে এই স্কেবিছৰ বিষয়ে সকলো কথা জানিব পাৰিব আৰু বুজিব পাৰিব। আৰু এটা অনুৰোধ কৰিছোঁ, আপোনালোকে যিমান পাৰে বেছি বেছিকৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, কাৰণ এতিয়া এই বেমাৰটো একেবাৰে দ্ৰুতগতিত বাঢ়ি আছে আৰু বহুতে ঔষধ খায়ো আছে কিন্তু বিশেষ কোনো সুফল পোৱা নাই। এফালে কমি আছে, আকৌ এফালে ৰিটাৰ্ণ হৈ আছে। এতিয়া আৰম্ভ কৰোঁ। মই ইকবাল হোচেন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এচেঞ্চিয়েল ড্ৰাগ ট্ৰেইনাৰ। আপোনালোকে নিশ্চয় ডিছপ্লেত দেখি আছে, যিটো বেমাৰৰ নাম স্কেবিছ বুলি কোৱা হয়। আৰু এই স্কেবিছ এটা লেটিন শব্দ, যিটোৰ অৰ্থ হ'ল খজুৱতি। আৰু এই স্কেবিছ এটা পৰজীৱী বীজাণু, যিটো বীজাণুৰ নাম চাৰ্কোপটিছ স্কেবাই। আৰু এই স্কেবিছ গোটেই পৃথিৱীত এই বেমাৰে হোৱা দেখা যায়, বিশেষকৈ যিবিলাক দেশত গণবসতি বেছি আৰু অপৰিষ্কাৰ থকা ঠাইত এই বেমাৰটো বেছি হোৱা দেখা যায়। আৰু অপৰিষ্কাৰ থাকিলে এই বীজাণুৱে বেছি সংক্ৰমিত কৰে আৰু এই বীজাণুৱে এজনৰ পৰা বেলেগ এজনত সংক্ৰমিত হ'ব পাৰে। আৰু এই বীজাণু কাপোৰৰ দ্বাৰা বেলেগ ঠাইত যাব পাৰে, বেলেগৰ শৰীৰত সংক্ৰমিত হ'ব পাৰে। লেপ, কম্বল বা যিজনৰ স্কেবিছ বেমাৰ হৈছে, আপোনালোকে নিশ্চয় ডিছপ্লেত দেখিছে, তেওঁৰ যদি কাপোৰ বেলেগ এজন ভাল মানুহে ব্যৱহাৰ কৰে, তেওঁৰ গাত এই বেমাৰটো সংক্ৰমিত হ'ব পাৰে বা হাতেৰে চুলেও সংক্ৰমিত হ'ব পাৰে। সেয়ে এই বেমাৰৰ পৰা বাচিবলৈ হ'লে প্ৰথমে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগিব আৰু বেলেগৰ কাপোৰ ইউজ নকৰিব, নিজা কাপোৰ নিজে ব্যৱহাৰ কৰিব। নিশ্চয় বুজি পাইছে। আৰু এই স্কেবিছ যিটো পৰজীৱীৰ পৰা হয়, যিটো চাৰ্কোপটিছ স্কেবাই, ই বেলেগ কাপোৰত হওক, শৰীৰৰ পৰা বেলেগ বস্তুত 48ৰ পৰা 72 ঘণ্টালৈকে জীয়াই থাকিব পাৰে। আৰু ই ইমান সৰু, তাৰ আকাৰ 300 মাইক্ৰনৰ পৰা 500 মাইক্ৰনৰ, এনেকুৱা সৰু লেবৰেটৰীৰ মাইক্ৰস্কোপৰ দ্বাৰা আমি দেখিব পাৰিম। আৰু একেবাৰে আকাৰত ধোঁৱা, যিটো আমি জুই জ্বলালে যি ধোঁৱা ওলায়, তাৰ ৰং এনেকুৱা, আপোনালোকক মই ডিছপ্লেত দেখুৱাই আছোঁ। আৰু একেবাৰে পতংগ 4খন ঠেঙো আছে আৰু ই বহুত দীঘলীয়া হ'ব। মই একেবাৰে সংক্ষিপ্ত আকাৰত আপোনালোকক স্কেবিছৰ বিষয়ে কৈ আছোঁ। ইয়াত মতা এই পৰজীৱী থাকে আৰু মাইকীও থাকে। মাইকীতকৈ মতা পৰজীৱী সৰু হয়, আকাৰত সৰু। আৰু যেতিয়া আপোনাৰ শৰীৰত এই চাইকোপটিছ স্কেবাই পৰজীৱীটো থাকিব, তেতিয়া মতা আৰু মাইকী যেতিয়া সবাস হ'ব, অৰ্থাৎ যৌন মিলন কৰি মতা পৰজীৱীটো মৰি যায় কিছু সময়ৰ ভিতৰত, আৰু মাইকী যি পৰজীৱী চাইকোপটিছ স্কেবাই, সেইটো গাত খান্দি শৰীৰৰ ভিতৰত সোমাই যায়, তাত দুমাহলৈকে লুকাই থাকিব পাৰে, যিটো আমাৰ স্কিনৰ এপিডাৰ্মিছ লেয়াৰ, যিটো একেবাৰে তলত, তাত গৈ দুমাহ থাকি তাত কণী পাৰে। কণী পাৰি আকৌ সি ছালৰ ওপৰত উঠি যায়। উঠি আমাৰ গোটেই শৰীৰত যিবিলাক এই ভাঞ্জ কৰাৰ ঠাই থাকে, ধৰক য'ত আপোনাৰ এই শ্বল্ডাৰৰ তলত দুইফালে, তাৰপিছত জাংগিয়াৰ দুয়োফালে, পেটত, এনেকুৱা ঠাইত তেওঁলোকে দাবি লয় আৰু আক্ৰমণ কৰি থাকে। আৰু এজনৰ পৰা বেলেগ আৰু এজনত সংক্ৰমিত হ'ব পাৰে। নিশ্চয় বুজি পাইছে। আৰু
এই স্কেবিজ যদি হয় বিশেষকৈ ৰাতি বেছি খজুৱতি হয় আৰু আপোনালোকে নিশ্চয় ডিসপ্লে দেখি আছে এনেকুৱা টাইপৰ হয় পেটত হয় তাৰপিছত পিঠিত হয় তাৰপিছত এই লিংগৰ দুয়োফালে হয় মাইকী মানুহৰ স্তনৰ তলফালে বেছি হোৱা দেখা যায় তাৰপিছত শৰীৰতো হয় আৰু বিশেষকৈ আঙুলিৰ চিপা দুয়ো আঙুলিৰ মাজত এনেকুৱা বেছি হোৱা দেখা যায় আৰু কেঁচুৱা শিশু বৃদ্ধলৈকে এই বেমাৰটো হৈ থাকে এতিয়া এই স্কেবিজৰ বিষয়ে মই আপোনালোকক বুজাই দিলোঁ আৰু এই স্কেবিজ হ'লে আপোনালোকে প্ৰথমত লক্ষণ যিখিনি ডিছপ্লে দেখিছে তেনেকুৱা থাকিব আৰু বিশেষকৈ ৰাতি খজুৱতি হ'ব এতিয়া স্কেবিজ যদি কোনোবাৰ হৈছে তেনেহ'লে তেওঁৰ ফেমিলিত সকলো ৰোৱাৰ সম্ভাৱনা থাকে সেয়ে যিজনৰ হৈছে সেইজনৰ কাপোৰ কানি ছেপাৰেট কৰি ল'ব আৰু কাপোৰ কানি গৰম পানীৰে ডিটাৰজেণ্ট পাউডাৰ দি চাবোনেৰে ধুই ৰ'দত শুকাব লাগিব কম্বল লেপ কাপোৰ গাৰুৰ কভাৰ যিমান কাপোৰ আছে ছেপাৰেট ৰাখিব প্ৰথম কথা তাৰপিছত কাপোৰখিনি গৰম পানীৰে ধুব ৰ'দত শুকাব তাৰপিছত ব্যৱহাৰ কৰিব এটা কাপোৰ দুবাৰ ব্যৱহাৰ কৰিব নোৱাৰিব ধোৱাৰ পিছত আকৌ ব্যৱহাৰ কৰিব এতিয়া ট্ৰিটমেণ্ট কি হ'ব ট্ৰিটমেণ্ট এক নম্বৰ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগিব দুই নম্বৰ যিহেতু পৰজীৱী পেৰাচাইট হয় সেয়ে এণ্টিপেৰাচাইট টেবলেট খাব লাগিব এলবেণ্ডাজল টেবলেট 400 ডাঙৰ যদি মানুহ হয় এটা খাব 14 দিন পিছত আৰু এটা খাব নতুবা আইভাৰমেক্টিন টেবলেট 6 mg বা 12 mg এজন চিকিৎসকে বয়স অনুপাতে ওজন অনুপাতে নিৰ্ধাৰণ কৰিব কেনেকুৱা খাব লাগে তাৰপিছত কিছুমান লোচন আছে চাবোন আছে আপোনালোকক মই চাবোন দেখুৱাইছো জিৰ'জ চাবোন আছে তাৰপিছত HH মিট চাবোন আছে যিবিলাকৰ কম্পজিশ্যন পাৰমেট্ৰিন আৰু এই পাৰমেট্ৰিন চাবোন সকলো এইজৰ ব্যক্তিসকলে ব্যৱহাৰ কৰিব পাৰিব শিশু কেঁচুৱা বৃদ্ধলৈকে ব্যৱহাৰ কৰিব লাগিব পাৰিব আৰু বহুতো কোম্পানীয়ে বনাইছে তাৰ কম্পজিশ্যন হ'ল পাৰমেট্ৰিন আৰু লোচন আপোনালোকক মই দেখুৱাইছোঁ ডিছপ্লেত পাৰমেট্ৰিন লোচন আছে বহুতো কোম্পানীয়ে বনাইছে জিৰস্কাপ আছে তাৰপিছত আৰু বহুতো কোম্পানীৰ আছে তাৰ কম্পজিশ্যন হ'ল পাৰমেট্ৰিন যিকোনো এইজত ব্যৱহাৰ কৰিব পাৰিব তাৰপিছত বেলেগ কিছুমান লোচন আছে লিণ্ডাম আপোনালোকক দেখুৱাইছোঁ স্ক্ৰাব লোচন তাৰপিছত স্কাবমা লোচন এনেকুৱা বহুত আছে আৰু এই লিণ্ডাম বা এই গামা বেঞ্জান হেক্সাক্লোৰাইড এনেকুৱা বহুত লোচন আছে যিবিলাক শিশুবিলাকক বা কেঁচুৱাক দিব নোৱাৰি কিন্তু পাৰমেট্ৰিন ব্যৱহাৰ কৰিব পাৰিব আৰু যেতিয়া বেছি খজুৱতি হয় এডাল্টৰ ক্ষেত্ৰত আপোনালোকক দেখুৱাইছোঁ লিপ'চেট্ৰিজিন টেবলেট 5 mg হয় 10 mg হয় 5 mg যদি টেবলেট এটাকৈ দুবাৰ খাব পাৰিব আৰু 10 mg যদি খায় তেনেহ'লে ৰাতি এটাকৈ 10 দিনমান খাব বেছি যদি খজুৱতি হয় তাৰপিছত কেতিয়াবা নখ লগাই বা হাত লগালে ঠাইখিনি কেতিয়াবা বেক্টেৰিয়েল ইনফেকশ্যন হৈ যায় গা হৈ যায় তেতিয়া কিছুমান এণ্টিবায়'টিক দিবলগীয়া হয় এণ্টিবায়'টিক এৰিথ্ৰ'মাইচিন 500 ডাঙৰ মানুহৰ এটাকৈ দুবাৰ আৰু 12 বছৰৰ পৰা 15-16 বছৰলৈকে 250 mg এটাকৈ দুবাৰ 5 দিন বা 7 দিন বেক্টেৰিয়েল ইনফেকশ্যন হ'লে এইখিনি কথা বিশেষকৈ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব জিৰ'জ কাপ যিটো পাৰমেট্ৰিন লোচন লগাব পাৰিব পাৰমেট্ৰিন চাবোন ব্যৱহাৰ কৰিব কাপোৰ ভালকৈ ধুব ৰ'দত শুকাই ইউজ কৰিব আৰু পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব এইখিনি কথা আৰু এটা ইম্পৰ্টেণ্ট কথা যদি এটা ফেমিলিত এজনৰ হৈছে বা তাৰ পৰা ঔষধ খোৱাৰ পিছত কমে আকৌ ৰিটাৰ্ণ হৈ যায় আৰু দেখা যায় আৰু এজনৰ হৈ গৈছে তেতিয়াহ'লে ফেমিলিত থকা সকলোৱে একেলগে ব্যৱহাৰ কৰিব লাগিব লোচন আৰু চাবোন এটা সময়ৰ পৰা সকলোৱে লোচন ব্যৱহাৰ কৰিব আৰু চাবোন ব্যৱহাৰ কৰিব লাগিব তেতিয়াহ'লে সম্পূৰ্ণ আৰোগ্য লাভ কৰিব নহ'লে
এজনৰ যদি ট্ৰিটমেণ্ট কৰাই আছে আৰু এজনৰ কৰোৱা নাই তেনেহলে এই বেমাৰ বিশেষ কোনো ফল নোপোৱা যা পোৱা নাযায় একেলগে কৰিব লাগিব এইখিনি কথা হাত নলগাব নখ নলগাব যদি মোৰ ভিডিঅ' ভাল পায় তেনেহলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব যদি নতুন হয় তেনেহলে সাবস্ক্রাইব কৰিব আৰু বেল বটন টিপি দিব তেতিয়া হলে নতুন ভিডিও আপলোড কৰিলে সোনকালে পাই যাব সকলো ভাল থাকক ধন্যবাদ